নমস্কার আজি 11 মার্চ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা খন্দিয়াৰ কেবাটাও খবৰ আহি পৰিছে এই মুহূৰ্তত জনাজোৰা ব্ৰেকিং নিউজ এবাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে হৰফ হৈ পৰিছে কংগ্ৰেছৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গে মল্লিকাৰ্জুন খাৰ্গে কৈছে যে অতি দুখেৰে কব লগা হৈছে বিজেপিয়ে সংবিধানক সম্পূৰ্ণৰূপে মানি লোৱা নাই এফালে প্ৰধানমন্ত্ৰী মোদীয়ে কয় সংবিধান সলনি নহব আনফালে তেওঁলোকে নিজৰ সাংসদ কয় যে সংবিধান সলনি কৰিবলৈ আমাক দুই তৃতীয়াংশ সংখ্যা গৰিষ্ঠতাৰ প্ৰয়োজন আন এটা খবৰ নিৰ্বাচনৰ পূৰ্বে বিজেপিত পদত্যাগৰ ধুমুহা দুদিনত দুজনকৈ সাংসদে ত্যাগ কৰিলে বিজেপি বিজেপি ত্যাগ কৰি যোগদান কৰিলে কংগ্ৰেছত হাৰিয়ানাৰ পিছত ৰাজস্থান বিজেপিত মুখ্যম আঘাত ৰাজস্থানৰ বিজেপি সাংসদ ৰাহুল পাছোৱানৰ যোগদান কংগ্ৰেছত ইফালে বিজেপিৰ সাংসদ ব্ৰিজেন্দ্ৰ সিঙে যোগদান কৰিছে কংগ্ৰেছত পৰৱৰ্তী খবৰ যিকোনো মুহূৰ্তত বলবৎ হ'ব কা ৰাজ্যজুৰি সষ্টম আৰক্ষী প্ৰশাসন আন এটা খবৰ অগপৰ প্ৰাৰ্থী তালিকা প্ৰকাশ কৰিছে বৰপেটাৰ বাবে ফণীভূষণ চৌধুৰীৰ নাম ঘোষণা আৰু ধুবুৰীৰ বাবে জাবেদ ইছলামৰ নাম ঘোষণা কৰিছে অগপৈ অগপৈ দুখন লোকসভা সমষ্টিত এবাৰ প্ৰাৰ্থী তালিকা ঘোষণা কৰিছে বিজেপিৰ মিত্ৰ দল অগপৈ দুখন লোকসভা সমষ্টিত প্ৰাৰ্থীৰ নাম ঘোষণা কৰিছে বৰপেটাত এবাৰ প্ৰাৰ্থী হ'ব ফণীভূষণ চৌধুৰী অগপৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীক দিয়া হৈছে বৰপেটা আৰু ধুবুৰীত জাবেদ ইছলামৰ নাম ঘোষণা কৰিছে অগপৈ আন এটা খবৰ চাকৰিৰ নামত আৰু দালালি নহ'ব অসমত এতিয়া অসমত চাকৰি দিয়ক বুলি নকয় পৰীক্ষা কেতিয়া হ'ব বুলিহে সোধে মানুহৰ মনত এতিয়া হিমালয় সদৃশ বিশ্বাস পৰীক্ষা আৰু নিযুক্তিক লৈ এই মন্তব্য কৰিছে আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পৰৱৰ্তী খবৰ সুইচ বেংকৰ কলাধন এশ দিনত ঘূৰাই অনাৰ প্ৰতিশ্ৰুতি দিছিল প্ৰধানমন্ত্ৰী মোদীয়ে এতিয়া ষ্টেট বেংকৰ তথ্য লুকুৱাব বিচাৰিছে চৰকাৰে বিজেপি চৰকাৰৰ বিৰুদ্ধে সৰফ হৈ এই মন্তব্য কৰিছে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে আন এটা খবৰ ভাৰতত গণতন্ত্ৰ অৱনমিত হৈছে বিশ্বৰ এশ ঊনাশীখন দেশৰ ভিতৰত ভাৰতৰ গণতন্ত্ৰৰ স্থান এশ চাৰি পৰৱৰ্তী খবৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বুজনিত মনৰ দুখ পাতল হৈছে কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীৰ বিৰোধী দলসমূহৰ লগতে শাসক দল বিজেপিয়ে নিজৰ সাংগঠনিক কাম কাজ আগুৱাই নিছে প্ৰতিটো সমষ্টিত বিজেপিৰ এঘাৰটা লোকসভা সমষ্টিত নিজা প্ৰাৰ্থী প্ৰক্ষেপ কৰি আৰম্ভ কৰিছে প্ৰচাৰ অভিযান ডিব্ৰুগড় লোকসভা সমষ্টিত এইবাৰ সাংসদ ৰামেশ্বৰ তেলীৰ টিকট কৰ্তন কৰি প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক প্ৰাৰ্থিত্ব প্ৰদান কৰিছে বিজেপিয়ে টিকট কৰ্তন হোৱাৰ পাছতে সংবাদ মাধ্যমৰ আগত নিজৰ ক্ষোভ প্ৰকাশ কৰিছিল বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে অসমৰ সকলো সাংসদতকৈ বেছি কাম কৰা বুলি দাবী কৰা তথা টিকট কৰ্তন কৰাৰ দুখত জৰ্জৰিত ৰামেশ্বৰ তেলীক অৱশেষত বুজনি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ দেওবাৰী নিশা নামৰূপৰ এক অনুষ্ঠানত অংশগ্ৰহণ কৰি এই কথা ৰাজহুৱা কৰিলে কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে আন এটা খবৰ হিমাচলৰ ছয় কংগ্ৰেছ বিধায়কক অযোগ্য ঘোষণা শীৰ্ষ আদালতত আবেদন দাখিল ৰাজ্য চৰকাৰৰ ৰাজ্যসভাৰ নিৰ্বাচনত ক্ৰছ ভোট দিয়া ছয় কংগ্ৰেছ বিধায়কে তেওঁলোকক অযোগ্য ঘোষণা কৰাৰ সিদ্ধান্তক উচ্চতম ন্যায়ালয়ত প্ৰত্যাহ্বান জনাইছে সমান্তৰালভাৱে হিমাচল চৰকাৰেও এই বিষয়ত উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হৈছে ৰাজ্য চৰকাৰে উচ্চতম ন্যায়ালয়ত আবেদন দাখিল কৰি নিজৰ পক্ষৰ শুনানি গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছে অযোগ্য বিধায়কৰ ক্ষেত্ৰত কোনো অন্তৱৰ্তীকালীন আদেশ জাৰি কৰাৰ পূৰ্বে ৰাজ্য চৰকাৰৰ পক্ষৰ শুনানি গ্ৰহণ কৰিবলৈ চৰকাৰে অনুৰোধ জনাইছে এই গোচৰৰ শুনানি 12 মাৰ্চ মঙলবাৰৰ বাবে নিৰ্ধাৰণ কৰা হৈছে উচ্চতম ন্যায়ালয়ত ন্যায়াধীশ সঞ্জীৱ খান্না ন্যায়াধীশ দীপাংকৰ দত্ত আৰু ন্যায়াধীশ প্ৰশান্ত কুমাৰ মিশ্ৰৰ তিনিজনীয়া বিচাৰপীঠে মঙলবাৰে 2 নম্বৰ আদালতত শুনানি গ্ৰহণ কৰিব পাৰে মন কৰিবলগীয়া যে সতৰ্কবাণী আবেদনত প্ৰতিবাদকাৰীৰ বিৰুদ্ধে কোনো সিদ্ধান্ত লোৱাৰ পূৰ্বে শুনানিৰ অধিকাৰ দিয়া হৈছে এই অধিকাৰ সন্দৰ্ভত হিমাচল চৰকাৰে সতৰ্কতামূলক আবেদন দাখিল কৰিছে
রাজ্য সরকারের যুক্তি হল বিদ্রোহী বিধায়ক সকল বিধানসভার অধ্যক্ষই দৃঢ়তারে অযোগ্য ঘোষণা করেছে। উল্লেখ্য যে শাসকীয় দলের সকল বিধায়কক বাজেট অধিবেশনত বাজেট গৃহীত করিবর বাবে উপস্থিত থাকিবলৈ নির্দেশনা দিয়া হৈছিল। সেই সময়ত এই ছয়জন বিধায়ক উপস্থিত নাছিল, সেইবাবেই তেওঁলোকক অযোগ্য ঘোষণা করা হৈছিল। শুনানিত এই আবেদনের উপর দুই পক্ষের শুনানি গ্রহণ করা হব। সুধীর শর্মা, রাজেন্দ্র রানা, দেবেন্দ্র বুট্টু, ইন্দ্র দত্ত, লাখন পাল, রবি ঠাকুর, চৈতন্য শর্মা বিধায়ক সকলের সপক্ষত উকালতি করিব অধিবক্তা তুহার মেহতাই। পরবর্তী খবর, রাজ্যিক কেবিনেটে গ্রহণ করেছে কেইবাটাও গুরুত্বপূর্ণ সিদ্ধান্ত। রংঘরের সৌন্দর্য বর্ধনের 131.71 কোটি টাকার প্রকল্প লৈছে রাজ্য সরকারে। 13 মার্চত জাগিরোডর টাটা সেমি কন্ট্রাক্টর প্রকল্পের শিলান্যাস করা হব। প্রধানমন্ত্রী ভার্চুয়ালি শিলান্যাস করব প্রকল্পটির। রংঘরের সৌন্দর্য বর্ধনের ধনের অনুমোদন জড়া হয়েছে কেবিনেটত। 83 বিঘা মাটিত 131.71 কোটি টাকার হব প্রকল্প। আমিনগাঁওয়ের ক্রিকেট স্টেডিয়ামের ধনের অনুমোদন জানাইছে কেবিনেটে। 380.66 কোটি টাকার নির্মাণ হব স্টেডিয়ামখন। অত্যাধুনিক স্টেডিয়ামখনত আসন থাকিব 20,000। একদরে করিমগঞ্জ মেডিকেল কলেজের 674.81 কোটি টাকা আগবহা হব। 112,206টা দরিদ্র পরিয়াললৈ বিদ্যুৎ সংযোগের ব্যবস্থা করা হব। আর ডি এস এস আসনির অধীনত 955 কোটি টাকা ব্যয়ের সিদ্ধান্ত সরকারের। যোরহাটত 191.94 কোটি টাকারে হব খোয়া পানির প্রকল্প। লাহরিঘাটত স্থাপন হবলগিয়া সৌর শক্তি প্রকল্পের কেবিনেটে অনুমোদন জানাইছে। আন এটা খবর, বিজেপির শেষ কথা, বিজেপি 2/3 আসনত জিকালেই সংবিধানের আঁতরি যাব, ধর্ম নিরপেক্ষতা। এক ডাঙর খবর জানাই আছো, 6 বছর পূর্বে অনন্ত কুমার হেগড়েই কইছিল যে বিজেপিয়ে সংবিধানের প্রস্তাবনের ধর্ম নিরপেক্ষ শব্দটি আঁতরাই পেলাব। দেওবারে অর্থাৎ 15 মার্চত বিজেপির সাংসদগৰাকীয়ে পুনের এই বিষয়টি উত্থাপন করেছে। সংবিধান সলনি করব বিচারিলে বিজেপিয়ে যাতে লোকসভা 2/3 সংখ্যাগরিষ্ঠতা লাভ করে তারবাবে দেশের সকল ভোটারক আহ্বান জানাইছে। কংগ্রেসে সংবিধানের প্রস্তাবনা বিকৃত করে তাত অপ্রয়োজনীয় সংযোজন করা বলে অভিযোগ উত্থাপন করেছে বিজেপির সাংসদগৰাকীয়ে। সংবিধানের প্রস্তাব সংশোধন করবলৈ সংসদের দুটা সদনত বিজেপিক 2/3 সংখ্যাগরিষ্ঠতার প্রয়োজন হব বলে কয় অনন্ত কুমার হেগড়ে। কৈছে ইয়ার বাবে 20খনতকৈও অধিক রাজ্যত বিজেপি ক্ষমতালৈ আহিব লাগিব। কর্ণাটকের 12 বার লোকসভা নির্বাচনত জয়লাভ করেছে অনন্ত কুমার হেগড়ে। দেওবারে কৈছে কংগ্রেসে বলপূর্বকভাবে সংবিধানত অপ্রয়োজনীয় কথা সংযোজন করেছে, ইয়াক বিকৃত করেছে, বিশেষ হিন্দু সম্প্রদায়ক দমন করবলৈ আইন প্রবর্তন করা হয়েছে। বর্তমান বিজেপির সংখ্যাগরিষ্ঠতার সংবিধান সংশোধন বা এই আইন সমূহের পরিবর্তন সম্ভব নহয় বলে মন্তব্য করেছে বিজেপির সাংসদগৰাকীয়ে। কৈছে বহুতে বিশ্বাস করে যে লোকসভাত কংগ্রেস নাই আর লোকসভাত প্রধানমন্ত্রী মোদীর 2/3 সংখ্যাগরিষ্ঠতা আছে বাবেই এই কাম করবা যাব, কিন্তু সেয়া সম্ভব নহয়। সংবিধান সলনি করবলে বিজেপিয়ে লোকসভা আর রাজ্যসভার 2/3 সংখ্যাগরিষ্ঠতা আর রাজ্যের 2/3 সংখ্যাগরিষ্ঠতা লাভ করা প্রয়োজন। লগতে কৈছে প্রধানমন্ত্রী মোদিয়ে এই স্লোগান দিছে, অব কি বার 400 পার, 400তকৈ অধিক আসন কিয় বিচারে? লোকসভাত আমার 2/3 সংখ্যাগরিষ্ঠতা আছে, কিন্তু রাজ্যসভাত আমার 2/3 সংখ্যাগরিষ্ঠতা নাই। আনকি রাজ্য সরকার সমূহতো আমার হাতত পর্যাপ্ত সংখ্যাগরিষ্ঠতা নাই। অনন্ত হেগড়ের মতে আগন্তক লোকসভা নির্বাচনত NDA যদি 400ৰো অধিক আসন লাভ করে তেন্তে রাজ্যসভাত বিজেপিয়েও একে ধরনের সংখ্যাগরিষ্ঠতা লাভ করব পারে। এই 400খন আসন লাভ করলে রাজ্যসভার 2/3 ক্ষমতালৈ অহাত সহায়ক হব।
তেও শেহতীয়া কৈ কর্ণাটকৰ ৰাজ্যসভা নিৰ্বাচনৰ কথা উল্লেখ কৰিছে কংগ্ৰেছে 3খন আসন লাভ কৰিছিল বিজেপিয়ে মাত্ৰ 1খন আসন লাভ কৰিছিল হেগ্ৰেই কয় যে ৰাজ্যসভাত কংগ্ৰেছৰ সংখ্যা বৃদ্ধি হলে বিজেপি চৰকাৰে যদি কোনো সাংবিধানিক সংশোধনী আনে তেন্তে ৰাজ্যসভাত ৰুদ্ৰ হৈ পৰিব নাগৰিকত্ব সংশোধনী আইন বা কাৰ উদাহৰণ দি তেও কৈছে যদিও বিধেয়কখন লোকসভা আৰু ৰাজ্যসভাই গৃহীত কৰিছে তথাপিও কেবাখনো ৰাজ্য চৰকাৰে এই আইনত সন্মতি দিয়া নাই হে আইনখন কাৰ্যকৰী কৰিব পৰা নাই 2017 চনত অনন্ত হেগ্ৰে দক্ষতা বিকাশ মন্ত্ৰণালয়ৰ ৰাজ্যিক মন্ত্ৰীপদৰ পৰা সাংবিধানিক সংশোধনী সন্দৰ্ভত মন্তব্য কৰিছিল যাৰ বাবে তেওঁ তীব্র বিতৰ্কৰ সন্মুখীন হৈছিল কৰ্ণাটকৰ উপমুখ্যমন্ত্রী তথা ৰাজ্যিক কংগ্ৰেছৰ সভাপতি ডি কে শিবকুমাৰে কৈছে যে বিজেপি সংবিধানৰ বিৰোধী অনন্ত হেগ্ৰেৰ মন্তব্যৰ পৰা হে স্পষ্ট তেওঁ কয় যে তেওঁলোকক সেইটো কৰিবলৈ দিয়ক সংবিধান সংশোধন কৰক অৰ্থাৎ কেন্দ্ৰৰ বিজেপি চৰকাৰ আৰু বিজেপিৰ সাংসদ বাবা সাহেব আম্বেদকারে প্রণয়ন করা সংবিধানের বিরোধী